নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনালোঁ। 24 নৱেম্বৰ আঘোণ মাহৰ শুক্ৰবাৰে মনে মনে এই ঠাইত দলিয়াই দিয়ক এমুঠি তিল, ভাগ্যত ঘটিব চমৎকাৰ। বন্ধু বান্ধৱীসকল, আমি প্ৰত্যেকেই ধন টকা পইচা উপাৰ্জনৰ বাবে বহুতো কষ্ট কৰোঁ, কিন্তু কেতিয়াবা ইনকম যথেষ্ট হোৱাৰ পাছতো আমাৰ হাতত মুঠেই টকা নাথাকে বা আমি ধন সাঁচিব নোৱাৰোঁ, আৰ্থিক সমস্যাই দেখা দিয়ে। পিতৃদোষৰ বাবে অৰ্থৰ সমস্যাই দেখা দিয়ে। পিতৃদেৱ যেতিয়া প্ৰসন্ন নাথাকে তেতিয়া এনে সমস্যাই দেখা দিব পাৰে। আৰু এনে ক্ষেত্ৰত যদি কিছুমান বিশেষ দিনত কিছুমান বিশেষ উপায় কৰা হয় তেন্তে পিতৃদেৱৰ আশীৰ্বাদ প্ৰাপ্তিৰ লগতে সকলো ধৰণৰ আৰ্থিক সমস্যা দূৰ হয়, ঘৰলৈ সুসমৃদ্ধি আহে। আজিৰ এই ভিডিঅ'ত তেনে এক বিশেষ উপায়ৰ বিষয়ে ক'ম। যদিহে ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে এনেধৰণৰ নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক সেই বিশেষ উপায়ৰ বিষয়ে। এই উপায়ৰ বাবে আপুনি শুক্ৰবাৰৰ সন্ধ্যা সময়ত স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ল'ব। ইয়াৰ পাছত এমুঠি তিল ল'ব। তিলমুঠি হাতত লৈ আপোনাৰ ঘৰ প্ৰত্যেক সদস্যৰ মূৰৰ ওপৰেদি ওলোটাকৈ 3 বাৰকৈ ঘূৰাব। ইয়াৰ পাছত তিলমুঠি ঘৰৰ উত্তৰ দিশে দলিয়াই পেলাই দিব আৰু পাছলৈ ঘূৰি নাচাব। সম্পূৰ্ণ বিশ্বাসেৰে আপুনি এই উপায় কৰিব, ইয়াৰ ফলত দৰিদ্ৰতা দূৰ হ'ব, আৰ্থিক সমস্যা দূৰ হ'ব, মা লক্ষ্মী আপোনাৰ গৃহত স্থায়ীভাৱে বাস কৰিব। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।